পরিয়ালৰ সমূহ কর্মকর্তাক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো, মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো। অষ্টাদশ মৰিগাঁও অধিবেশনে দ্বিতীয়বাৰৰ কাৰণে মোক প্ৰদৰ্শন ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে আৰু আজি দ্বিতীয়টো কাৰ্যকালৰ কাৰণে শপত গ্ৰহণ কৰা হয় আৰু শপত গ্ৰহণ কৰাৰ পিছত আচলতে প্ৰদৰ্শন ছাত্ৰ সন্থাৰ সমূহত যথেষ্ট প্ৰত্যাহ্বানে থিয় দিছে। সেই প্ৰত্যাহ্বানবিলাকক আমি ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে সমগ্র অসমবাসী রাইজৰ আশীর্বাদ দিহা পরামর্শ আমি লৈ আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিম। গতিকে মই এই শুভক্ষণত এই পবিত্ৰ দিনটোত সকলো রাইজৰে আশীর্বাদ দিহা পরামর্শ কামনা কৰিছো আৰু শপত গ্ৰহণৰ এই পবিত্ৰ সময়খিনিত আমি জাতীয় শহীদসকলৰ ত্যাগক শ্ৰদ্ধাৰে সৈতে সোঁৱৰিছো আৰু তাৰ সমান্তৰালভাৱে অসমৰ ৰাইজৰ তীব্ৰ দৃষ্টি, চোকা নজৰ, অভিভাৱকত্ব, দিহা পৰামৰ্শ আৰু ঐকান্তিক সহযোগিতা আমি কামনা কৰিছো। সদৌ অসম ছাত্ৰ সন্থাই অসমৰ ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত সুনিশ্চিত কৰাৰ যি সংগ্ৰাম অব্যাহত ৰাখিছিলোঁ আৰু প্ৰতি মুহূৰ্ততে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ স্বাৰ্থ কিধৰণেৰে সুৰক্ষিত কৰিব পাৰি সেই চিন্তনেৰে সৈতে আগবাঢ়িছিলোঁ, সেই ধাৰাটোকে নতুন ৰাজ্যিক কাৰ্যনিৰ্বাহকে অতি গতিশীলতাৰে সৈতে আগবঢ়াই লৈ যাবৰ কাৰণে আমি সংকল্পবদ্ধ হৈছোঁ। বিভিন্ন সমস্যা আছে, জাতিটো সমস্যাৰে ভাৰাক্ৰান্ত, বিগত চাৰিটা দশক ধৰি অবৈধ বিদেশীৰ অনুপ্ৰৱেশৰ সমস্যাটোৰ সৈতে যুঁজি আছোঁ, বৃহৎ নদী বান্ধৰ সমস্যা আছে, আমাৰ অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক সুৰক্ষা প্ৰদানৰ কাৰণে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ ব্যৱস্থা কৰিব লাগিব, সেই প্ৰতিবেদন আজিলৈকে ৰূপায়ণ কৰা নহ'ল। তাৰ সমান্তৰালভাৱে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে ৰাইজক কুঙা কৰিছে, জুৰুলা কৰিছে।